এয়া মানিমুনি উঠাই আনিলোঁ পথাৰৰ পৰা এয়া মানিমুনি মানে মুৰ্গী কণীৰ লগত জোল বনাব লাগিব চৰ্দিৰ কাৰণে মানিমুনি জোলখিনি দিবহি মানিমুনি জোলখিনি দি দিছোঁ এতিয়া খাব হৈ গৈছে ধুনীয়া গোন্ধ আহিছে মই মছলা মানে কালজিৰা দিছোঁ আদা নহৰু দিছোঁ জালুক দিছোঁ বগা জিৰা দিছোঁ পাঁচফোৰণ কেইটামান দিছোঁ তাৰপিছত অন্য পেকেট নাই দিয়া পেকেট মছলা নাই এতিয়া দুপৰীয়া সাজটো ধুনীয়া গোন্ধ আহিছে এতিয়া হৈ গৈছে আৰু